Hello and welcome back to my channel. আজি এই ভিডিওটোৰ জৰিয়তে আমি ডিসকাস কৰিম ইনডেক্স আৰু ম্যাচ ফাংচনটো আৰু দুইটা ফাংচন কম্বাইন কৰি যোনটো ফৰ্মুলা ক্ৰিয়েট হয় হেতৰ বিষয়ে ডিসকাস কৰিম। তো এই দুইটা ফাংচনৰ পাৰপাস এটোৱে যে টেবলখনত দিয়া কিবা এটা ভ্যালু লোকেট কৰে, লুকআপ কৰে, ঠিক আছে? সো ইনডেক্স ফাংচনটোৰ পাৰপাসটো হৈছে যে স্পেসিফিক পজিশন এটা আমাক ভ্যালুটো দিয়ে আৰু ম্যাচ ফাংচনৰ পাৰপাসটো হৈছে যে কিবা এটা ভ্যালুৰ আমাক পজিশনটো দিয়ে। ইনডেক্সে দিব ভ্যালুটো টেবলখনৰ ভিতৰত থকা কিবা এটা ভ্যালু দি দিব আৰু ম্যাচ ফাংচনটো কোনো ভ্যালু একো নিদিয়ে, জাস্ট নাম্বাৰ এটা দিয়ে, কিবা এটা পজিশন এটা দিয়ে, ঠিক আছে? সো এটো আমি কেনেকৈ এপ্লাই কৰিম? সাপোজ মোক লাগে যে এই টেবলখনত সেকেন্ড ৰো আৰু ফোৰ্থ কলমত যোনটো ভ্যালু আছে হেতু লাগে। এতিয়া আমি এখন টেবল সৰু কাৰণে ভিজুয়ালি চাই প্লাই ক'ব পাৰো যে সেকেন্ড ৰো আৰু ফোৰ্থ কলম এটো কি হ'ব 56 পাম আমি আনসাৰ। সো আমি চাওচোন কেনেকৈ দিয়ে এটো উইথ দ্য হেল্প অফ ইনডেক্স ইকুৱেল দিম ইনডেক্স এৰে সিলেক্ট কৰি লম গোটেইখন কমা তাৰ পিছত ৰো নম্বৰ 2 কলম নম্বৰ 4 ব্ৰেকেট ক্লোজ এন্টাৰ 56 আহিছেনে 56 আনসাৰ হয়। সো এনেদৰে আমি এটো যদি চেঞ্জ কৰি দিও সাপোজ থাৰ্ড ৰো ফোৰ্থ কলম লাগে এন্টাৰ 63 আহিছে। সাপোজ আমাক যেনিবা লাগে থাৰ্ড নম্বৰ ৰো আৰু 2 নম্বৰ কলমটো লাগে, তেতিয়া আমি কি পাব লাগে? পাইল পাব লাগে, হয়নে নহয় চাওচোন। এই দিছেনে পাইলৰ নামটো আহি গৈছে ইয়াতে। সো তেনেদৰে আমি এটো 5 এটো যদি 3 কৰো বায়োলজি আহি গৈছে দিছেনে। এটো 5 নম্বৰ ৰো আৰু এটো 3 নম্বৰ কলম, বায়োলজি আহিব লাগে, সো বায়োলজি আহিছে। সো এনেদৰে আমি ইনডেক্স ফাংচনৰ সহায়ত আমি কিবা এটা স্পেসিফিক পজিশনৰ এটা ভ্যালু পাওঁ, ঠিক আছে? এতিয়া আমি চাও ম্যাচ ফাংচনটো। So suppose এতিয়া আমাক 3 relative position to লাগে with respect to the table array. So আমি কি কৰিম এতিয়া equal দিম match lookup value কি হ'ব 3 comma lookup array কোনটো হ'ব? lookup array মানে কি বুজায়? The row or column which contains the lookup value. So আমি এটো select কৰিলো comma দিলো exact match দিও 0 তাৰপিছত small bracket close enter 5 তাৰ মানে 3 5 নম্বৰ ৰোট আছে হেতু বুজাইছে। এতিয়া যদি আমি এটো সীমা লিখি দিও সীমা 4 ত আহিছে দেখিছেনে। যদি সাপোজ এটো মই 80 লিখি দিও সো 80 লিখাৰ লগে লগে নট এপ্লিকেবল আহিছে কিয়? কাৰণ আমাৰ লুকআপ এৰেটো ডিফাৰেন্ট হৈ আছে। সো লুকআপ এৰেৰ ঠাইত আমি কি লিখিম? আমি কি দিম লুকআপ এৰেৰ ঠাইত তাৰপিছত এন্টাৰ 5 আহিছে, তাৰ মানে এটো 5th ৰোট আছে হেতুৱে বুজাইছে। 63 to যদি দিও 63 to third ৰোট আছে। এতিয়া আমি ভাবিব পাৰো যে ম্যাচ ফাংচনটো কি ৰো ভ্যালুটোৱে দিয়ে নেকি? উইথ ৰেসপেক্ট টু দিস টেবল 63 ইজ ইন থাৰ্ড ৰো, কিন্তু এই ৰো ভ্যালুটোৱে দিয়ে নেকি? তেনেকুৱা নহয়, ম্যাচ ফাংচনে কলমৰ ভ্যালু দিয়ে। কেনেকৈ দিয়ে? যেতিয়া আমি লুকআপ এৰেটো চেঞ্জ কৰিম। এতিয়া মই যদি এটো ইয়াতে দিলো d1 d5 d5 ঠাইত মই যদি এটো বেকস্পেস কৰি মই বেলেগ কিবা এৰে দিম, ফৰ এক্সাম্পল এটো এৰে সিলেক্ট কৰিছো, এনেকুৱা এটা এৰে সিলেক্ট কৰিম যোনটো এৰেত এই লুকআপ ভ্যালুটো প্ৰেজেন্ট থাকে। সো মই এটো এৰে সিলেক্ট কৰিছো। এতিয়া আমি দি চাওচোন এন্টাৰ 4th, তাৰ মানে এই ৰোটোৰ ৰেসপেক্টিভত 63 to কোনটো নম্বৰ কলমত আছে? 4th কলমত আছে, হেতু কাৰণে এনেকৈ আহিছে। আৰু ইয়াৰে আগৰটো d1 d5 এই কলমৰ ৰেসপেক্টিভত 63 to কোনটো নম্বৰ ৰোট আছে? 3rd ৰো, হেতু কাৰণে ইয়াতে 3 আহিছে, ঠিক আছে? এনেদৰে আমি ম্যাচ ফাংচনটো ইউজ কৰিব পাৰো। এতিয়া আমি চাও এই দুইটা ফাংচন ইনডেক্স আৰু ম্যাচৰ কম্বিনেশনটো চাও কেনেকৈ আমি ব্যৱহাৰ কৰিব পাৰো। সো ইয়াতে মই এখন ড্ৰপ ডাউন লিষ্ট ক্ৰিয়েট কৰিছো, গোটেই কিজনৰ নামটো আছে। কেনেকৈ ড্ৰপ ডাউন লিষ্ট ক্ৰিয়েট কৰে ইয়াতে মই দেখাই দিছো। ফাৰ্স্টত সেলটো সিলেক্ট কৰিম য'ত আমি ড্ৰপ ডাউন লিষ্টখন ক্ৰিয়েট কৰিম, তাৰপিছত ডেটা টেবত যাম, ডেটা টেবত গৈ পেলাই ডেটা ভ্যালিডেশনত ক্লিক কৰিম, তাৰপিছত এটো সিলেক্ট কৰিম, ইয়াতে লিষ্টখন সিলেক্ট কৰিম, তাৰপিছত ইয়াতে আহি যাব যে সোর্সটো কি হয়। সো যেহেতু আমাক স্টুডেন্ট কেজনৰ নাম লাগে সো এটো আমি সিলেক্ট কৰি দিলো ওকে। সো এটো আহি গৈছে দিছেনে ড্ৰপ ডাউন লিষ্টখন। সো এনেদৰে আমি ডেটা ভ্যালিডেশনৰ সহায়ত ড্ৰপ ডাউন লিষ্টখন ক্ৰিয়েট কৰিব পাৰো। সো এতিয়া মোক কি লাগে? এজন ষ্টুডেন্টৰ অনাৰ্সৰ সাবজেক্টটো লাগে
মাৰ্কস লাগিব 6 সেমৰ আৰু CGPA লাগিব আৰু এই গুটেইখিনিৰ ভ্যালু ইয়াতে অলৰেডি টেবুলখনত দিয়াই হৈ আছে মোক এই টেবুলখনৰ পৰা লাগে খালি সো আমি কেনেকৈ এটো ইউজ কৰিব পাৰো ইকুৱেল দিলো ইকুৱেল দি প্লে যেহেতু আমাক ভ্যালুটো লাগে আমাক নাম্বাৰ নালাগে ন আমাক টেবুলখনৰ পৰা এটা ভ্যালু লাগে সো আমি ইনডেক্সটো ইউজ কৰিম ফাৰ্ষ্টত ইনডেক্স তাৰপিছত এৰেটো সিলেক্ট কৰিম এই গুটেই এৰেখন সিলেক্ট কৰিলো কমা দিম তাৰপিছত আহিছে দিছনে ৰ নাম্বাৰ এতিয়া ৰ নাম্বাৰ ঠাইত আমি কি দিম ম্যাচ ফাংশনটো ইউজ কৰিম কাৰণ ম্যাচ ফাংশনটো আমাক এটা নাম্বাৰ দিয়া নিদিয়ে সো আমি এই ৰ নাম্বাৰ ঠাইত আমি ম্যাচ ফাংশনটো ইউজ কৰিম ম্যাচ ক্লিক কৰিলো ম্যাচ ক্লিক কৰি লুকআপ ভ্যালু এতিয়া লুকআপ ভ্যালু কোনটো হ'ব লুকআপ ভ্যালু তেতিয়া হ'ব প্ৰিয়া কাৰণ আমি প্ৰিয়াৰ ডিটেইলছ খিনি উলিয়াই আছো সো আমি লুকআপ ভ্যালু এটো সিলেক্ট কৰিলো কমা দিলো আৰু লুকআপ এৰে কোনটো হ'ব প্ৰিয়া কোনটো এৰেত আছে এটো এৰে নেমৰ এৰেটোত আছে তাৰ পিছত কমা দিলো ম্যাচ টাইপ এক্সাক্ট ম্যাচ তাৰ পিছত ব্ৰেকেট ক্লোজ কৰিলো তাৰ পিছত কি কৰিম কমা দিম কাৰণ ইনডেক্সৰ ফৰ্মুলাটো কি আছিল এৰে ৰ নাম্বাৰ কমা কলম নাম্বাৰ ৰ নাম্বাৰ ঠাইত আমি ম্যাচটো দিলো কলম নাম্বাৰ ঠাইতো আমি ম্যাচটো ইউজ কৰিম ক্লিক কৰিলো লুকআপ ভ্যালু কি হ'ব এতিয়া অনাৰ্স কমা তাৰ পিছত লুকআপ এৰে অনাৰ্স কোনখন এৰেত আছে এইখন তাৰ পিছত কমা দিলো 0 এক্সাক্ট ম্যাচ তাৰ পিছত ব্ৰেকেট দুবাৰ ক্লোজ কৰি দিম তাৰ পিছত এন্টাৰ ইয়াতে ম্যাচ আহিছে হয় না প্ৰিয়া ম্যাচ লৈছে নে হয় সো নেক্সট স্টেপটো সোৱা আগত মই আপোনালোকক ক'ব বিচাৰিছো যে মোৰ চেনেলত লেটেষ্ট যোনটো লাষ্ট ভিডিও হয় হেতু এবাৰ চাই লব তেতিয়া আপোনালোকে এই ডাউটটো বেছি ভালকে ক্লিয়াৰ কৰিব পাৰিব এতিয়া সাপোজ মই জেনাৰেলি আমি কি কৰো কিবা এটা ফাংশন দিয়া লগে লগে এটো ড্ৰেগ কৰি দিও হয় না সো ড্ৰেগ কৰি দিওতে এটো নট এপ্লিকেবল আহিছে কিয় কাৰণ এই কিছুমান সেলস ফিক্স হৈ থকা নাই কিছুমান সেল ফ্ৰিজ হৈ থকা নাই ইয়াতে ম্যাচটোত ফৰ্মুলাটো কি আছিল এৰেখনৰ a1 e5 কিন্তু ইয়াতে শিফট হৈ পেলে a2 e6 হৈ গৈছে ইয়াতে শিফট হৈ পেলে a3 e7 হৈ গৈছে আৰু ঠিক তেনেদৰে গুটেই কেটা h1 টো হল h2 তাৰ পিছত b1 b5 টো হল b2 b6 ঠিক তেনেদৰে এই গুটেই কেটা এবোৰো শিফট হৈছে ঠিক আছে সো হেতু কাৰণে আমাৰ নট এপ্লিকেবল সাইনটো আহিছে এৰৰ মেছেজটো আহিছে সো এই এৰৰ মেছেজটো অতৰে এটা একুৰেট আনসাৰ পাবলৈ আমি কি কৰিম এই যোনটো ফৰ্মুলা ইউজ কৰিলো ফৰ ম্যাথছ এটো আমি ফিক্স কৰি লম সেল কেটামান কোন কেটা সেল ফিক্স কৰিম এই এৰেখন ফিক্স কৰিম বিকজ এৰেখনটো চেঞ্জ নহয় সো এৰেখন আমি ফিক্স কৰি ললো f4 সাইনটো দি দিম গুটেই কেটাৰ মাজত তাৰ পিছত h1 টো আমি ফিক্স কৰিম নে h1 কোনটো হয় এই প্ৰিয়া থাকা সেলটো আমি h1 টো ফিক্স কৰিব পাৰো কাৰণ আমি সব প্ৰিয়াৰে উলিয়াই আছো সো আমি h1 টো এনেকে ফিক্স কৰি ললো এই নেমৰ যোনটো এৰে আছিল লুকআপ এৰে হেতু ফিক্স কৰি ললো কাৰণ হেতু চেঞ্জ নহয় এটো ফিক্স কৰি ললো তাৰ পিছত আমি g2 টো ফিক্স কৰিম নে g2 টো আমি ফিক্স নকৰো কিয় কাৰণ আমি যেটা ড্ৰেগ কৰিম তেতিয়া অনাৰ্সৰ পিছত আমি মাৰ্কসটো চাম মাৰ্কসৰ পিছত CGPA টো চাম we would want যে এটো g2 টো g3 হয় g3 টো g4 হয় নে নহয় আমি এটো যে এটো শিফট হয় হেতু আমি বিচাৰিম সো আমি এটো চেঞ্জ নকৰো আমি ফিক্স নকৰো এটো আৰু আমি ফিক্স কৰি দিম a1 আৰু e1 টো কাৰণ লুকআপ এৰেখন সেমে থাকিব তাৰ পিছত আমি এন্টাৰ কৰি দিলো এতিয়া আমি ড্ৰেগ কৰি চাওচোন একচুয়াল আনসাৰ উলাই ন উলাই চাম এটো দেখিছে না মাৰ্কস কিমান পাইছে প্ৰিয়াই 56 আৰু CGPA কিমান 6 সো এনেদৰে আমি ইনডেক্স আৰু ম্যাচ ফাংশনটো ইউজ কৰিব পাৰো আৰু মই যে লাষ্ট ভিডিওটোত শিকাইছিলো লগ সেলস হেতু ইউজ কৰিব পাৰো তেতিয়া আমাৰ বহুতখিনি টাইম সেভ হৈ যায় নহলে কি হল হয় ড্ৰেগ কৰিলে তো ভুল ওলালে হয় তেতিয়া আমি সেপাৰেট কে আকৌ ইনডেক্স আৰু ম্যাচ ফাংশনটো ইয়াতে তিনিবাৰ ইউজ কৰিব লাগিলে হয় এতিয়া আমি এবাৰে ইউজ কৰি লগ কৰি দিয়া কাৰণে ড্ৰেগ কৰোতে কাৰেক্ট আনসাৰ ওলাইছে আমি যদি লগ নকৰিলো হয় তেতিয়া আমি ইয়াতো এক্সট্ৰাকে ইনডেক্স আৰু ম্যাচ ফাংশনটো এপ্লাই কৰিব লাগিলে হয় আৰু ইয়াতো সো এতিয়া আমি প্ৰিয়া নহয় প্লে বেলেগ কাৰবাৰ চাও পাইলৰ চাও পাইল ফিজিক্স 63 7.2 হয় না হয় আৰু নেক্সট টিনাৰ চাও টিনাৰ 80 9.2 সো আনসাৰটো ঠিকে ওলাইছে এনেদৰে আমি ম্যাচ আৰু ইনডেক্স ফাংশনটো ইউজ কৰিব পাৰো আমি যে ইউজ কৰিলো এই ইনডেক্স ম্যাচ ফাংশনটো কিবা এটা ভ্যালু লুকআপ কৰিবলৈ ইউজ কৰিলো হয় নহয় আৰু মই এটা লাষ্ট ভিডিওত দেখাইছিলো লুকআপ ভি লুকআপ এচ লুকআপ হেইকেটাৰ আৰু এটোৰ মাজত আজি দেখুৱা ফৰ্মুলাটোৰ মাজত কি ডিফাৰেন্স ইনডেক্স আৰু ম্যাচৰ সহায়ত আমি লেফট ৰাইট দুইফালে আমি টেবুলত সাৰ্চ কৰিব পাৰো কিন্তু যোনকেটা লুকআপ মেথডছ আছিল লুকআপ ভি লুকআপ এচ লুকআপ হেইকেটা ফৰ্মুলা ইউজ কৰিলে আমি লেফটলে চাব নোৱাৰো যোনটো লুকআপ এৰে থাকে
লুকআপ ভ্যালু থাকা এৰেটো থাকে তাৰ ৰাইটতে আমি আনসাৰ বিচাৰিব লাগিব লেফটত আমি বিচাৰিব নোৱাৰো হেতু এটা লিমিটেশন আছিল সো এতিয়া আমি ইনডেক্স আৰু ম্যাচৰ সহায়ত আমি সব ফালে বিচাৰিব পাৰো এটো অলপ ফ্লেক্সিবল হয় তো এতিয়া মোক এই আইডিটো হিচাপত নেম লাগে আৰু অনাৰ্স লাগে সো আমি কেনেকৈ কৰিম এটো ইকুৱেল দিলো ইনডেক্স ডাবল ক্লিক এৰেখন সিলেক্ট কৰিলো কমা रो नंबर ঠাইত কি দিম ম্যাচ ফাংশনটো ইউজ কৰিম লুকআপ ভ্যালু কি হ'ব এটো লুকআপ এৰে কোনটো হ'ব এটো কমা এক্সাক্ট ম্যাচ parenthesis closed কমা আকৌ ম্যাচ আকৌ লুকআপ ভ্যালু কোনটো হ'ব এটো নেমটো তাৰ পিছত লুকআপ এৰে কোনটো হ'ব এটো তাৰ পিছত এন্টাৰ প্ৰিয়া সো এই আইডিটো কাৰ হয় প্ৰিয়াৰ হয় আৰু এটো যদি আমি ড্ৰেগ কৰি দিও আকৌ নট এপ্লিকেবল আহিব সো আমি এটো ফিক্স কৰি লওঁ ইয়াতে গৈ পেলাই আমি ফিক্স কৰি লওঁ G7 টো আমি ফিক্স কৰা নাই যেহেতু আমি এটো মুভ হোৱাটো বিচাৰিছো এন্টাৰ তাৰ পিছত ড্ৰেগ কৰিম প্ৰিয়াৰ ম্যাচ আছে সো নেক্সট কাৰবাৰ চাও S561 এটো চাও সীমা স্ট্যাটিস্টিক্স হয়নে হয় সো অনাৰ্স টো উলিয়াবলৈ আমি কি কৰিলো ইনডেক্স তাৰ পিছত এৰে কোনটো হ'ব এই গুটেখন টেবল তাৰ পিছত এই ফৰ্মুলাটো চাওক এৰে ৰো নাম্বাৰ কলম নাম্বাৰ সো ৰো নাম্বাৰ ঠাইত আমি ম্যাচ ফাংশনটো ইউজ কৰিছো তাৰ পিছত লুকআপ ভ্যালু সো এতিয়া যে মই টিনা সিলেক্ট কৰিলো আমাৰ মাইন্ডত এটো কোৱেশ্চন হ'ব পাৰে যে আমি এই অনাৰ্স সেলটো কিয় সিলেক্ট নকৰলো এটো লুকআপ ভ্যালু হিচাপে কিয় নললো টিনাটোৱে লুকআপ ভ্যালু হিচাপে কিয় ললো সো ইয়াৰে আনসাৰটো হৈছে যে আমি এই ম্যাচ ফাংশনটো কোনটো ভ্যালু ঠাইত ইউজ কৰিছো ৰো নাম্বাৰৰ ভ্যালুৰ ঠাইত আমি ম্যাচ ফাংশনটো ইউজ কৰিছো সো আমাক যদি এটা ৰো নাম্বাৰ লাগে আমি ইয়াতে এখন সৰুকে এক্সাম্পল এটা চাও সো আমি ৰো নাম্বাৰটো পাবলে এটো এৰে ইউজ কৰিম নে এটো ৰো নাম্বাৰ এটা পাবলে ডেফিনেটলি এটো বিকজ ইয়াতে কলম এটাই আছে ইয়াতে ৰো হে আছে ফাৰ্স্ট ৰো সাপোজ সেকেন্ড ৰো থাৰ্ড ৰো ফোৰ্থ ৰো ফিফথ ৰো যদি আমি এখন ইউজ কৰিলো হয় তেতিয়া হলে তো ইয়াত ৰোটো এটাই আছে ন ইয়াতে ডিফাৰেন্ট কলমছ আছে সো হেতু কাৰণে আমি যেতিয়া ইয়াতে ইনডেক্স ফাংশনটো ইউজ কৰো এতিয়া লুকআপ ভ্যালু আমি হেতু কাৰণে ইয়াতে টিনা ক্লিক কৰিম মানে ষ্টুডেন্টছৰ নামখিনিৰ এটা লুকআপ ভ্যালু ক্লিক কৰিম নট অনাৰ্স কিয় বিকজ ষ্টুডেন্টছৰ নামখিনি আমাক এটা ৰো নাম্বাৰ এটা দিব যদি আমি অনাৰ্স ক্লিক কৰিলো হয় তেতিয়া আমি ইয়াতে এটো পালো হয় ইয়াতে আমি কলম নাম্বাৰ ঠাইত আমি অনাৰ্স নেম মাৰ্কস CGPA এইকেটা এন্টিটি আমি পালো হয় সো আমি লুকআপ ভ্যালু আমি টিনা দিম তাৰ পিছত লুকআপ এৰে কি হ'ব এটো বিকজ ইয়াৰ পৰা আমি এটা ৰো নাম্বাৰ পাম আৰু ম্যাচ টাইপ এক্সাক্ট কমা আকৌ ম্যাচ ফাংশন এটো আমি কিহৰ কাৰণে ইউজ কৰি আছো কলম নাম্বাৰৰ কাৰণে তাৰ পিছত আকৌ ম্যাচ লুকআপ ভ্যালু এতে কি হ'ব অনাৰ্সৰ সেলটো কমা অনাৰ্স থাকিব ইয়াত এতিয়া যেহেতু আমাক কলম নাম্বাৰ লাগে সো আমি এটো সিলেক্ট কৰিছো এটো এৰে সিঙ্গল ৰো আছে আৰু ইয়াতে বহুত কেটা কলম আছে সো আমি ইয়াতে কলম নাম্বাৰটো পাই যাম 3 হিচাপে তাৰ পিছত exact match enter biology so this was all about today's video I hope আপোনালোকে index আৰু match function টো বুজি পালে